Namaskar swagatam janaisu apuni sai ase dintur hirnam Ebar nibonuak ram tangun khudhabole haju hoise seba kionu adr ir answer key namot porikharthik madhomar diar chesta korise Ramesh Chand Jain and company karon protitu proshnor apoti dorkhoar pabe seba nirdharon korise 500 taka doridro nibonuak punor ram tangun khudhabole ulaise seba Ebar adr ir answer key namot পরীক্ষার্থীক মাধমাৰ দিবলৈ হাজু হৈছে সৰকাৰ ৰমেশ চান্দ জৈন এণ্ড কোম্পানীৰ অনেক হঠকাৰী সিদ্ধান্তত স্তম্ভিত হৈছে লাখ লাখ প্ৰাৰ্থী আপুনিও দিছিল নেকি এডিআৰৰ সদ্য সমাপ্ত তৃতীয় বৰ্গৰ উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ পৰীক্ষা কিছুমান প্ৰশ্নৰ উত্তৰক লৈ আপোনাৰ আছে নেকি সন্দেহ আপুনিও অপেক্ষা কৰি আছে নেকি এনসাৰ কি উলৱালৈ এনসাৰ কি যদি ভুল হয় তেন্তে আপুনি কি কৰিব এডিআৰৰ সদ্য সমাপ্ত তৃতীয় বৰ্গৰ উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ এনসাৰ কিৰ বাবে ৰৈ আছে 11 লাখৰো অধিক প্ৰাৰ্থী এটা পৰীক্ষাৰ ফলাফলত ওলমি আছে লাখ লাখ যুৱক যুৱতীৰ জীৱনৰ ভৱিষ্যত এটা এটা প্ৰশ্নৰ শুদ্ধ উত্তৰে নিৰ্ণয় কৰিব 21জন প্ৰাৰ্থীৰ ভৱিষ্যত এটা নম্বৰ কথা যোৱা মানেই জীৱনৰ ৰেলগাড়ী লাইনচ্যুত হোৱা সেয়ে এনসাৰ কিৰ বাবে প্ৰতিজন প্ৰাৰ্থী ৰৈ আছে অধীৰ আগ্ৰহেৰে উল্লেখযোগ্য যে এনসাৰ কি ভুল হলে প্ৰাৰ্থীয়ে দৰ্শাব পাৰিব আপত্তি এছএলআৰসিয়ে এক জাননী যোগে জনাইছে এই কথা কিন্তু একোটা আপত্তি দৰ্শাবলৈ প্ৰাৰ্থীয়ে দিব লাগিব 500 টকা কৈ প্ৰতিটো প্ৰশ্নৰ বিপৰীতে 500 টকা মাচুল নিৰ্ধাৰণ কৰি জাননী জাৰি কৰিছে এছএলআৰসিয়ে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে সামাজিক মাধ্যমত শ্বেয়াৰ কৰিছে এছএলআৰসিৰ এইখন জাননী নিজৰ এক্স হেণ্ডেলত মন্ত্ৰী ৰণুজ পেগুৱে সদম্ভে উল্লেখ কৰিছে 500 টকা মাচুলৰ কথা এটা প্ৰশ্নত 500 টকা মানে 10টা প্ৰশ্নত 5000 টকা 150টা প্ৰশ্নত 75000 টকা এছএলআৰসিৰ এই জাননী প্ৰকাশৰ পিছতে চৰকাৰৰ সমালোচনাত মুখৰ হৈ পৰিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ পাকে প্ৰকাৰে চলে বলে কোখলে যিকোনো ধৰণে মানুহৰ পৰা এনেকৈ টকা পইচা সংগ্ৰহ কৰি সৰকাৰ চলাই আছে এফালে ঋণ লৈছে আৰু সাধাৰণ জনতাক বা ছাত্ৰ ছাত্ৰীসকলক মাধমাৰ হুধাই তেওঁলোকে সৰকাৰ চলাই আছে 11 লাখৰো অধিক যুৱক যুৱতী অৱতীৰ্ণ হৈছিল এডিআৰৰ সদ্য সমাপ্ত তৃতীয় বৰ্গৰ উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ পৰীক্ষা ইয়াৰে বহুজনে হয়তো 100% সম্পূৰ্ণ উত্তৰ কৰিছে কিন্তু লাখ লাখ প্ৰাৰ্থীৰ মাজত বহুতৰে খোকোজা থাকিব পাৰে কেইবাটাও প্ৰশ্ন এনে পৰিস্থিতিত এনসাৰ কিৰ হৈতে সহমত নহলে আপত্তি দৰ্শাবলৈ ইচ্ছা কৰিলেও বহু দৰিদ্ৰ নিবনুৱাই টকাৰ অভাৱতে আপত্তি জনোৱাৰ পৰা বঞ্চিত হৈ ৰব বিপৰীতে সেবাৰ এই কাণ্ডই একাংশ ধনী প্ৰাৰ্থীক সুবিধা কৰি দিব আপত্তি দৰ্শোৱা এই জাননী জাৰি হোৱাৰ পিছতে সেয়ে বহুজনে প্ৰশ্ন কৰিছে এই আচলতে দৰিদ্ৰ নিবনুৱাক আপত্তি দৰ্শোৱাৰ পৰা বঞ্চিত কৰাৰ ষড়যন্ত্ৰ নেকি কিয় বাৰে বাৰে দৰিদ্ৰ জনতাক মাধমাৰ হুধাইছে চৰকাৰে বুলিও প্ৰশ্ন কৰিছে বিৰোধী নেতা অজিত কুমাৰ ভূঞাই এনেকুৱা বেপাৰী সৰকাৰ যেহেতু তেওঁলোকে এইটোতো হয়তো তেনেকে এটা মুনাফা লুটিবৰ কাৰণে এই ধৰণৰ কাম এটা কৰিবলৈ আগবাঢ়িছে ছাত্ৰ ছাত্ৰীকো তেওঁ অত্যাচাৰ কৰিবলৈ এৰা নাই তাৰমানে তেওঁ যিবোৰ স্বাৰ্থ সেইটো উপনীত কৰাৰ কাৰণে উল্লেখযোগ্য যে 28 সেপ্টেম্বৰৰ পৰা 10 অক্টোবৰলৈ পৰীক্ষাৰ্থীসকলে এনসাৰ কিৰ বিপৰীতে দিব পাৰিব আপত্তি সেবা online.org ৱেবছাইটত প্ৰাৰ্থীসকলে দৰ্শাব পাৰিব আপত্তি 28 সেপ্টেম্বৰৰ পুৱা 10 বজাৰ পৰা এনসাৰ কি উপলব্ধ হ'ব সেবা online.org ৱেবছাইটত জাননীখনত লিখামতে আপত্তি গ্ৰহণ হ'লে উভতাই দিয়া হ'ব 500 টকা উল্লেখযোগ্য যে অনাহক আপত্তি কৰি যাতে পৰীক্ষাৰ্থীসকলে ভিৰ কৰিব নোৱাৰে তাৰ বাবে 500 টকা মাচুল নিৰ্ধাৰণ কৰা বুলি জানিব পৰা গৈছে মাচুল কম হলে লাখ লাখ প্ৰাৰ্থীয়ে আপত্তি দৰ্শাই নিযুক্তি প্ৰক্ৰিয়াটো বিলম্ব ঘটাব পাৰে বুলি আশংকা কৰি 500 টকা মাচুল নিৰ্ধাৰণ কৰা বুলি জনাইছে সেবাৰ তৰফৰ পৰা কিন্তু কেৱল অধিক আপত্তিৰ বুজাৰ পৰা হাত সৰাৰ বাবে এটা প্ৰশ্নৰ বিপৰীতে 500 টকা মাচুল নিৰ্ধাৰণ কৰা কাৰ্যক সমালোচনা কৰিছে বিভিন্নজনে Bureau Report, News18, Assam Northeast. Remote Gurutopurno Khobor Hardiya Durgotsober SOP Durga Pujar SOP jari korise Kamrup Mohanogor Proshasone Hurokhar Nirapotar Hokolo Nidekonaboli Palon Koribolagibo. Osthai Nirmanor Babe, Luko Nirman Building Bibhagor, Onumoti Lobolagibo. Ogni Nirbapok Bahini, Hokti Bibhagor, Onumoti Takibolagibo. Zorikalin Prostanor Babe Nirdisto Thai Babosta Koribolagibo. Puja Mondopot, Probek Prostanor, Baduta Pritok Pritok Hobolagibo. Sikichok or Sikicha Kormi, Doluta Takibolagibo. Purush Mohila Ubhor, Sesahevok, Nijukti, Dibolagibo, Sesahevok Hokolok, iCard Prodan Koribolagibo. VIP Bakuno celebrity, Dorhonor Homoswa. নিৰাপত্তাৰ নিৰ্দেশনাবলী পালন কৰিব লাগিব অগ্নি নিৰ্বাপনৰ গুটে ব্যৱস্থাখিনি আগতীয়াকৈ কৰি লব লাগিব পেণ্ডেলে পেণ্ডেলে ইফালে ভক্তৰ ভিৰ নিয়ন্ত্ৰণৰ বাবে পুৰুষ মহিলাৰ বাবে থাকিব লাগিব পৃথক বেৰিকেড পূজা মণ্ডপত পৰ্যাপ্ত খোৱা পানীৰ ব্যৱস্থা কৰিব লাগিব আয়োজক কমিটিয়ে Loud speaker of Babohara Ketro, Hobdo Producon Rudor, Neo Mani Soribolagibo, Puja Mondo, Parokahor, Hybrid, Poriska, Porisonota, Borta, Rakibolagibo, Puja Hewar Pisot, Puja Toli, South Sikun Kori, Tobolagibo, Puja Namot, Bolapurbo, Dan Boromoni, Luarpora, Biro Takibole, Prohakone into Avan Kurise, Ekajok, Beani, Akadise, Kamro Jila, Prohakone, Puja Committee, Bihobobia, Aru Sesahevokor, Talika, Gotiako, Nikoti, Nikotoporti, Jikon Tana. তাত জমা দিব লাগিব পূজা মণ্ডপত বিপদজনক সামগ্ৰী মজুত ৰাখিব নোৱাৰিব পূজাথলীত খুৰা আৰু নিচাযুক্ত দ্ৰব্য ব্যৱহাৰত নিষেধাজ্ঞা দিয়া হৈছে ভিআইপিক নিমন্ত্ৰণ জনালে কমেও 7 দিন আগতে আৰক্ষীক অৱগত কৰিব লাগিব পূজা মণ্ডপত পৰ্যাপ্ত সিসিটিভি সংস্থাপন কৰিব লাগিব পূজাথলীত 24 ঘণ্টা হেল্পডেস্কৰ ব্যৱস্থা কৰা পৰামৰ্শ দিয়া হৈছে আনহাতে দেৱী বিখৰ্জনৰ দিনটোত প্ৰশাসনে যিখিনি পথ নিৰ্দেশনা দিয়ে হে মানি চলিবলৈ কোৱা হৈছে পূজাথলীত বিখৰ্জনৰ শোভাযাত্ৰাত আতচপাচি ফুটাবলৈ নোৱাৰিব পূজাৰ নামত Rajuha Hompodor Upor poster banner Logadibon Waribo, Rajuha Hompodor Stanot, Puja, Kajaloy, Stapon, Koratu, Badharu Korahose, Raspot, Doholkuri, Puja Patibon Waribo, Mondo Prakoribon Waribo, Puja Mondo Porpora, Echo Mitaro Loike, Parking Nikitokorahose, Nika Dohopojar Pisot, Loudspeaker Bebohara Niketagia, Puja Mondopor, Decoration of Uso Dahon Jigo, Hamogri Hini, Bebohara Niketagia Hose. পূজা বতৰবা উৎসৱ বতৰ আগৰ পদ দুখন নাই যাতে আমাৰ পূজাখন কোনো মানে আমাৰ উৎসৱৰ যে আনন্দ এই আনন্দ ফুটিটো ম্লান পৰি না যায় তাৰ নিমিত্তে ইতিমধ্যে আমি পূজা কমিটিবিলাকক এটা অনুৰোধ জনাইছো এটা সোশ্যাল ৰেসপন্সিবিলিটি বুলি আমি তেওঁলোকক দায়িত্ব অৰ্পণ কৰা হৈছে যে পদ দুৰ্ঘটনা হাৰৰ কাৰণে পথত চলাচলৰ যিটো নীতি নিয়ম যে পথ সুৰক্ষা আমাৰ পঞ্চসূত্ৰ যিবিলাক আছে ধৰক বিশেষকৈ এইটো সময় যাতে সকলোৱে এটা তেওঁলোকে যান বাহনসমূহ এটা নিয়ন্ত্ৰিত গতিত চলাচল কৰে অত্যাধিক বেগত গাড়ী নচলায় খুৰাপানটো আমাৰ জানে উৎসৱ বতৰ সকলো এটা মানুহৰ মনত এটা ভাব হৈ যে আমি খুৰাপান কৰোঁ গতিকে খুৰাপান কৰিবলৈ আমি বাধা নকৰোঁ কিন্তু খুৰাপান কৰি যাতে কোনো গাড়ী নচলায় তাৰ কাৰণে আমি আৰু দুচকীয়া বাহন চলাওঁতে যাতে হেলমেট পৰিধান কৰে মোবাইলত যাতে কথা পাতি নাযায় ইত্যাদি যদি পথ সুৰক্ষা কথাখিনি আছে পূজা কমিটিবিলাকে সেইবিলাক ডিছপ্লে কৰি ৰাখিব লাগিব ৰাইজক মানে সজাগ কৰি ৰাখিব লাগিব আৰু এই ক্ষেত্ৰত তেওঁলোকৰ যিবিলাক ভলণ্টিয়াৰ থাকিব ভলণ্টিয়াৰখিনিও এইখিনি মানুহক এটা তেওঁলোকক সজাগ কৰি থাকিব টাইম টু টাইম আমাৰ কিছুমান ভিডিঅ' থাকিব ভিডিঅ'খিনি তেওঁলোকে যাতে ডিছপ্লে কৰে মই আপোনালোকৰ জৰিয়তে পূজা কমিটিবিলাক কৰজৰীয়া অনুৰোধ জনাইছোঁ আহক ওলাই আহক ৰাইজৰ চৰকাৰৰ লগত সহযোগ কৰক যাতে আমাৰ পথ দুৰ্ঘটনা যিটো ব্যাধি এই ব্যাধিটো যাতে হ্ৰাস হয় কাৰণ ইতিমধ্যে আপোনালোকে দেখিছে মাহৰদিনা মিটিঙত আমাৰ গাটকাৰীয়ে কৈছে যে বছৰি 1.5 লাখতকৈ অধিক মানুহ যিটো মৃত্যু হৈছে পথ দুৰ্ঘটনা নামৰ ব্যাধিটোত যিটো যুদ্ধ বিগ্ৰহ বা মহামাৰীত বা আজাৰ বা গোষ্ঠী সংঘৰ্ষত এনেকৈ মানুহ নমৰে যিটো পথ দুৰ্ঘটনাত মৰি আছে 100% তেওঁলোকে পালন কৰিব লাগিব নহ'লে নেক্সট আমি পূজা কমিটি আগন্তুক পূজা সময়ত সেই কমিটিবিলাক চিনাক্ত হ'ব আৰু এইবাৰ আমি ভাবিছোঁ যে কমিটিয়ে এইবাৰ যদি পূজা সময়ত এই আমাৰ পথ সুৰক্ষাৰ ক্ষেত্ৰত যদি বিশেষ আৰু হাৰডিয় বতৰত কামৰূপ মহানগৰ পৰিবহন বিভাগৰ এই নতুন এসওপি গুৱাহাটীৰ প্ৰতিখন পূজা মণ্ডপে মানিব লাগিব দ্বিতীয় নিৰ্দেশনাখিনি পূজাথলীত পথ সুৰক্ষাক লৈ আৰি দিব লাগিব সজাগতামূলক বেনাৰ ভক্ত দৰ্শনাৰ্থীক প্ৰদৰ্শন কৰিব লাগিব পৰিবহন বিভাগৰ 5টা নিয়ম হেলমেট পৰিধান কৰা ধীৰ গতি খুৰাপান ত্যাগৰ তাত বেনাৰ থাকিব লাগিব লগতে বাহন চলাওতে মোবাইল ব্যৱহাৰ নকৰাৰো থাকিব লাগিব বেনাৰ বাহনৰ নথিপত্ৰ নৱীকৰণ কৰাৰ বেনাৰ লগাব লাগিব মহানগৰ আৰক্ষী আয়ুক্তৰে পৰিবহন বিভাগৰ বৈঠকত এই সিদ্ধান্তখিনি হৈছে আৰু পূজাৰ শেষত পূজা কমিটি পুৰস্কাৰ প্ৰদানৰ ইতিমধ্যে ঘোষণা কৰিছে পৰিবহন বিভাগে আৰু এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়লৈ কঠোৰ নিৰ্দেশনা দিয়া হৈছে বিদ্যালয় আৰম্ভ হোৱাৰ পূৰ্বে কৰিব লাগিব শিক্ষাৰ্থীৰ বেগৰ তালাচী বিদ্যালয় আৰম্ভৰ পূৰ্বে বেগৰ তালাচী কৰিবলৈ কোৱা হৈছে বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী নিব নোৱাৰিব কোনো সুকা অস্ত্ৰ সাধা বা সিগাৰেট বা গুটখা আদিৰো কৰিব লাগিব তালাচী কোনোবাই স্কুল বেগত কিবা তেনেকুৱা সামগ্ৰী নিছে নেকি সেইখিনি চাব লাগিব স্কুল বেগত পুৰা ড্ৰাগছ আদিৰ কৰিব লাগিব তালাচী পাঠদানৰ পূৰ্বে তালাচীৰ নিৰ্দেশনা দিছে বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলক আৰু বিদ্যালয়সমূহৰ পৰিদৰ্শক দীপিকা চৌধুৰীয়ে জাৰি কৰিছে নিৰ্দেশনা ৰাজ্যৰ ভিন্ন প্ৰান্তত শিক্ষা অনুষ্ঠানৰ অনুশাসনহীনতাক লৈ কঠোৰ পদক্ষেপ লোৱা হৈছে কৰ্তৃপক্ষ যথেষ্ট কঠোৰ হৈছে আৰু বিশেষকৈ মংগলবাৰ আৰু যোৰহাটৰ জিদুটা ঘটনা তাৰ পিছতে তৎপৰ হৈছে কামৰূপ মহানগৰ বিদ্যালয় পৰিদৰ্শক তদন্তকাৰী বিষয়ৰ জেৰাত ওলাইছে অসীম দাসৰ প্ৰবঞ্চনাৰ নিত নতুন নতুন তথ্য যিমানেই অসীম দাসৰ অতীত খুচৰিছে সিমানেই ওলাইছে অসীমৰ সীমাহীন প্ৰবঞ্চনাৰ কাহিনীবোৰ অসীমৰ সীমাহীন কাহিনীত এবাৰ হাঙুৰ খাইছে দিল্লীৰ দুই প্ৰবঞ্চকৰ নাম বিজেপি নেতা অসীম দাসৰ প্ৰবঞ্চনাৰ দীঘলীয়া তালিকা হঠাতে সলনি হৈছিল অসীমৰ লাইফষ্টাইল এতিয়াও পলাতক প্ৰবঞ্চনাত জড়িত দিল্লীৰ দুই প্ৰবঞ্চকসহ তিনিজন বিজেপিৰ স্বয়ম্ভু নেতা অসীম দাসৰ কলা অধ্যায়ে চকু কপালত তুলিছে তদন্তকাৰী বিষয়াৰ যিমানেই অতীত খুচৰিছে সিমানেই ওলাইছে প্ৰবঞ্চনাৰ ন ন কাহিনী অসীম দাসৰ এই কাৰ্যত সহযোগ কৰে নয়দাৰ অৰ্জুন মেহতা অমৃত জালানী নামৰ দুই প্ৰবঞ্চকে জাকিৰ হুছেইন নামৰ অসমৰ আন এটা প্ৰবঞ্চকো আছে দলটোত এই দলটোৱে নয়দাৰ এইগৰাকী চানী ব্ৰেজা নামৰ ব্যৱসায়ীগৰাকীক ডুব দিছিল বিভিন্ন স্বায়ত্ত পৰিষদত 250 কোটি টকাৰ ঠিকা দিয়াৰ যাৰ বাবে প্ৰবঞ্চক দলটোৱে চানী ব্ৰেজাৰ পৰা ললে 85 লাখ টকা নগদ ধন আৰু কেইবা লাখ টকাৰ বেড কভাৰ 85 लाख का अमाउंट उनकी कंपनी के अकाउंट में डालने के अलावा हमने 1.2 करोड़ का माल भी सप्लाई करा है तो 2.5 करोड़ का नुकसान तो हमारा है ही है। अर्जुन सिंह मेहता इस पर्टिकुलर स्कैम के मेन मास्टरमाइंड है जो कि पहले खुद मटक काउंसिल के स्कैम में फंस चुके हैं किंतु परवर्ती समय ठिका और नगद धन विचारि घुराई नपाय सानी काखसापिल महानगर आरक्षी ইয়াৰ পাছতে পোহৰলৈ আহে অৰ্জুন মেহতা আৰু অমৃত জালানীৰ প্ৰবঞ্চনাৰ কাহিনী সেই অনুসৰি অৰ্জুন মেহতা প্ৰথমে প্ৰবঞ্চিত হৈছিল অসীম দাস এণ্ড কোম্পানীৰ হাতত অৰ্জুনৰ সেই হেৰুৱা ধন উদ্ধাৰ বাবে অসীম দাসৰ লগ হৈ জালত পেলাইছিল চানী ব্ৰিজাক ये जो गैंग में जो 7 लोग थे उन्हीं की ही ये मिली भगत थी और शायद क्योंकि हमारे को बीजेपी पे खूब विश्वास था इसलिए हमने असीम दास पे विश्वास कर लिया 4 लोग इसके अंदर पकड़े गए बिरिंची बोरोकुरोती जो कि फेक जॉइंट सेक्रेटरी थे देवा प्रकाश भगवती जो इस तरीके के स्कैम में मास्टरमाइंड थे एक निरंजन दास जो पास बनाते थे वो पकड़े गए हैं असीम दास जो बीजेपी में थे और पार्टी ने सुनते ही अब उन्हें सस्पेंड कर दिया है प्रवंचक असीम दास पूर्वते आसिल कांग्रेस दलत दुखिया एक परियालर परा गई बिलासी जीवन करिसिल असीमे रहा समस्थित निर्वाचन खेलार अंकरे विभिन्न अनुष्ठान प्रतिष्ठानत दिसिल आर्थिक सहाय्य किन्तु সেই গৰাকী প্ৰবঞ্চক অসীমৰ এনে কাণ্ডক গৰিহণা দিলে নিজৰে অঞ্চলৰ একাংশ এই প্ৰতিনিধিজনে যদি চুৰ ধৰা নপৰিল হয় এতিয়া জনপ্ৰতিনিধি হোৱা হয় এই জনপ্ৰতিনিধিয়ে অসমৰ কি উন্নয়ন কৰে ৰাইজক কেনেকৈ মাৰিম হয় আৰু খালে গতিকে সাৱধান তেওঁ যেটো ডোনেশন দিয়া যেটো ষ্টাইল 10-5 হাজাৰ 20 নামঘৰ বিলাকত 50 হাজাৰ দিয়া মোৰ হাতত তথ্য আছে হেতুতে 2 নবী ধন হৈ লাগিব এতিয়া কামৰ কাৰণে তেওঁ কিবা ৱৰ্ক অৰ্ডাৰ দি সুফাৰি বা বিভিন্ন মাছৰ বিভিন্ন কেলেংকাৰিত জড়িত থাকিব লাগিব নহলে এখন ধন কব আহিব কেনেকৈ আপোনাৰ জিৰৰ পৰা এটা কিবা আলাদিনৰ চাকি পোৱা নিচিনা হ'ল ইয়াতে যে তেওঁ যে পাখি কাটা গৈছে আমি খসাই আনন্দিত হৈছিল কাৰণ এনেকুৱা জনপ্ৰতিনিধি আমাক নালাগে কেতিয়া জালত পৰিব বৰ্তমানো পলাতক হৈ থকা অৰ্জুন মেহতা অমৃত জালানী আৰু জাকিৰ হুছেইন মহানগৰ আৰক্ষীয়ে অসীমৰ প্ৰবঞ্চনাৰ ফাইলত পাইছে বহু লোকক কৰা অন্যায়ৰ তথ্য অসীমৰ স্বীকাৰোক্তিয়ে আৰু কোন কোন নেতাক জালত পেলাই হিয়া এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন বেবেজিয়াৰ পৰা ভাস্কৰ হৈকিয়াৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কৰ্তব্যৰত মহিলা চিকিৎসকক মৃত ৰোগীৰ আত্মীয়ই অখালীন ব্যৱহাৰ কৰা কেন্দ্ৰ কৰি মংগলদৈ অসামৰিক চিকিৎসালয়ত অপ্ৰীতিকৰ পৰিস্থিতি কৰ্তব্যৰত সিকিউৰিটিৰ লগতো বাল বিতণ্ডাত লিপ্ত হয় মৃতকৰ আত্মীয়ই ৰাজ্যত হগনাই সংঘটিত চিকিৎসক নিগ্ৰহৰ ঘটনা মাজুলীৰ পিছত এইবাৰ ঘটনাৰ স্থান মংগলদৈ অসামৰিক চিকিৎসালয় মৃত যুৱকজনৰ আত্মীয় চিকিৎসালয়ত সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতি কৰ্তব্যৰত মহিলা চিকিৎসকৰে তৰ্কযুদ্ধত লিপ্ত হয় যুৱকজনৰ আত্মীয় যুৱকৰ দলটোৱে চিকিৎসক গৰাকীৰে হোৱা কথা বতৰা মোবাইল কেমেৰাত বন্দী কৰাৰ চেষ্টা চলায় মোবাইলেৰে ভিডিঅ' কৰা যুৱকৰ দলটোক বাধা দিয়ে চিকিৎসালয়খনৰ সুৰক্ষাকৰ্মী তাৰ বাবে যুৱক কেইজনে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰি তোলে আৰু চিকিৎসালয়ৰ নিৰাপত্তাৰক্ষীৰ সৈতে লিপ্ত হয় বাকবিতণ্ডাত চিকিৎসকৰ মতে পেট্ৰলিঙৰ দায়িত্বত থকা আৰক্ষীয়ে গিয়াছুদ্দিন নামৰ যুৱকজনক লৈ আনিছিল চিকিৎসাৰ বাবে অত্যধিক ড্ৰাগছ সেৱন কৰাৰ ফলত অসুস্থ হৈ পথৰ কাষত পৰি আছিল যুৱকজন নাকেৰে তেজ ওলাই আছিল যুৱকজনৰ পেশেন্ট পাৰ্টিটো দুপৰীয়া আহিছিল সেইটো চাইছে অলৰেডি ইয়াত ডিএমচি ৰেফাৰ দিয়া হৈছিল তাৰ পিছত ৰেফাৰ দি পেলাই যাওঁতে যিখিনি মোক কৈছে কাৰণ কি মইতো মৰ্নিং ইমাৰ্জেঞ্চিত মই নাই তো মেডিচিনত চাইছিলে এইটো এখন প্ৰেছক্ৰিপশ্যন হয় তাৰপিছত মোক পেচেণ্টটো অন দ্য ৱে যাওঁতে ঢুকাইছে তাৰপিছত সিহঁতি এখন প্ৰাইভেট হস্পিটেলত সোমাইছে ই চি জি কৰিছে এণ্ড ডিক্লেৰেশ্যন দিয়া হৈছে পাৰ্টি তাৰপিছত ইয়াত আহিছে ফৰ্মেলিটিৰ কাৰণে আৰু এইটো দুপৰীয়া চোৱা কেছ আছিলে আমাৰ দাদাজনে ফোনটো কাঢ়ি ল'লে যে ভিডিঅ' কিয় কৰিব এইটো একচুৱেলি অথৰাইজ নহয় যে অন ডিউটি কোনোবাই কাম কৰি থাকিলে এনেকৈ নুহুদাকে মানে ভিডিঅ' কৰিব নোৱাৰে ৰাইট সো তেখেতে মোবাইলটো কাঢ়ি লওঁতে পাৰ্টি আৰু গৰম হৈ গ'ল পুৰা মানে গোটেই মানুহখিনি মব এটেক টাইপ এটাই হৈছিলে অলম'ষ্ট এটেক টাইপে হৈছে তেওঁকটো পুৰাই এটেক কৰিছে আৰু দুজন গাৰ্ড আছিলে দাদাহঁত স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটা যুৱকজনক উন্নত চিকিৎসাৰ বাবে চিকিৎসকে প্ৰেৰণ কৰিছিল গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ কিন্তু জি এম চি এইচলৈ নিয়াৰ পথতে যুৱকজন অধিক অসুস্থ হৈ পৰাত বাইহাটা চাৰিআলিৰ এখন ব্যক্তিগত চিকিৎসালয়লৈ নিয়ে পৰিয়ালে চিকিৎসালয়খনত ই চি জি পৰীক্ষাৰ পিছত যুৱকজনক মৃত বুলি ঘোষণা কৰে চিকিৎসকে আৰু মৃত যুৱকজনক উভতাই আনি পুনৰ মংগলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ চেষ্টা কৰে পৰিয়ালৰ লোকে ইয়াকে লৈ চিকিৎসালয়খনত পৰিয়ালৰ লোক তথা আত্মীয় সৃষ্টি কৰে এনে অবাঞ্ছিত পৰিস্থিতিৰ বাইদেউক আহিবলৈ ল'ৰাকেইজনে সুধিছে বাইদেউ এইটো কেছ চাওক এইটো চাওক বাইদেউৱে কৈছে মই পেচেণ্ট চাই আছোঁ ৰবা অলপমান লাহেকৈ চাই দি আছোঁ তাৰপিছত পেচেণ্টটো সিহঁতে নিয়া নাই অকল কাগজখন চাব দিছে তাৰপিছত বাইদেউ ক'লে হ'ব মই চাই দিম বাৰু সেইটো তোমাৰ লগত ডিটেইল কৈছে যদি আৰু জিঅ' ৰুমত ভৰাইছে যদি আৰু হেৰি নকৰোঁ এই আৰু সেইটো মই এতিয়া কি চাব লাগিব এনেকৈ বাইদেউ ছাৰহঁতক ক'ব দিলে ছাৰহঁতক ক'ব দিওঁতে সেইটো পাৰ্টিটো তাৰমানে বেছি গৰম হৈ গ'ল তাৰপিছত পেচেণ্টৰ পাৰ্টি তাৰমানে বেছি হেৰি হ'ল তাৰপিছত মই ক'লোঁ এটা ভিডিঅ' নহয় তাৰপিছত বাইদেউক মাৰিব যায় আমাক মাৰিব হেৰি কৰিছিল তাৰপিছত মই ক'লোঁ ভিডিঅ' নহয় আৰু আপোনালোক ইয়াৰ পৰা ওলাওক অৱশেষত মংগলদৈ সামৰিক চিকিৎসালয় কৰ্তৃপক্ষই আৰক্ষীক অৱগত কৰোৱাত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে সোধা পোছাৰ বাবে তিনি যুৱকক আটক কৰি লৈ যায় থানালৈ মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ মিয়া শ্ৰমিকক লৈ বিতৰ্ক মিয়া শ্ৰমিকৰ অভাৱত উজনিত স্তব্ধ হৈ পৰিল বহু কাম কাজ একাংশ প্ৰতিষ্ঠানে পুনৰ মধ্য অসম নামনি অসমৰ পৰা আমদানি আৰম্ভ কৰিছে মিয়া শ্ৰমিকৰ মিয়া শ্ৰমিকক উজনিলৈ নিয়া বাছ আবদ্ধ কৰি সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ সংগঠনটোৰ চৰকাৰ জাতীয় দল সংগঠনক প্ৰত্যাহ্বান অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতৰ মুখেৰে উচ্চাৰণ কৰি কৰি ক'ব লাগিব যে মিয়া প্ৰয়োজন হৈছে মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান একদম সিধা কথা প্ৰত্যাহ্বান উজনিৰ দল সংগঠন ছয় ইচ্ছাই উজনি অসমৰ পৰা খিলঞ্জীয়া ব্যক্তি আহি আমাৰ মিয়া মুছলমান সংখ্যালঘু মানুহখিনিক লৈ গৈ আছে মিয়া শ্ৰমিকক দিব লাগিব শ্ৰমৰ মৰ্যাদা অন্যথা হাবাথুৰি খালেও না পাব মিয়া শ্ৰমিক। সংখ্যালঘু সংগ্ৰাম পৰিষদেৰ স্পষ্ট আৰু আপোনাৰ সিধা কথা আমি উজনি অসমত যাব। সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ সংগঠনৰ মুকলি ভাবুকি আমি উজনি অসমত যাব। পুনৰ ৰাজ্যত আৰম্ভ মিয়া বিতৰ্ক। শিৱসাগৰত আৰম্ভ হোৱা অসমীয়া অনাঅসমীয়াৰ সংঘাতে হঠাৎ ৰূপ লৈছিল উজনিৰ পৰা মিয়া খেদা আন্দোলনত। শ্ৰমিকৰ গয়নাৰে গুজেই গজালি মেলা মিয়া শ্ৰমিকক উজনিত থাকিবলৈ নিদিয়াৰ হুংকাৰেৰে খেদি পঠিওৱা হৈছিল। প্ৰাণৰ মমতাত পলায়ন কৰিছিল উজনিত কৰ্মৰত মিয়া শ্ৰমিকে। কিন্তু লাহে লাহে ঠাণ্ডা হৈ পৰিল খিলঞ্জীয়া সংগঠনৰ আৱেগ। খিলঞ্জীয়াৰ চিৰাচৰিত কৰ্মবিমুখিতাৰ বাবে বন্ধ হোৱাৰ উপক্ৰম হ'ল উজনিৰ বহু উদ্যোগ। বন্ধ হৈ পৰিল চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ কাম। লগে লগে উজনিত পুনৰ প্ৰয়োজন হ'ল মিয়া শ্ৰমিকৰ। একাংশ উদ্যোগ প্ৰতিষ্ঠানৰ গৰাকীয়ে পুনৰ মধ্য অসম আৰু নামনি অসমৰ পৰা আমদানি আৰম্ভ কৰিলে মিয়া শ্ৰমিকৰ। কিন্তু তাৰ মাজতে মিয়া বিৰোধী আন্দোলনক প্ৰত্যাহ্বান জনাই থিয় হ'ল একাংশ মিয়াৰ প্ৰবক্তা। উপকাৰ কৰিবলৈ গৈ গালি আৰু লাঠি খাব নালাগে। যেতিয়া সন্মান সহকাৰে গামোচা আৰু তামোলৰ বটাৰে মাতিব তেতিয়া যাতে আমাৰ শ্ৰমিকসকল যায়। আপোনালোকে প্ৰতিযোগিতা কৰক আইএছ হোৱাৰ কাৰণে, ডক্টৰ হোৱাৰ কাৰণে। প্ৰথমে চেঙাৰ AIDF বিধায়ক আশ্ৰফুলে তামোল পানৰ শৰাই দি ক্ষমা খুজিলেহে মিয়াত উজনিলৈ যাবলৈ কৰিলে আহ্বান। আজি তাতে অভাৱ হৈছে নহয়, ইটা ভাটাত শ্ৰমিক নাই, অমুক উদ্যোগটো শ্ৰমিক নাই। তাৰ পিছতে বাঘবৰৰ নিলম্বিত কংগ্ৰেছী বিধায়ক চেয়াৰমান আলীয়ে উজনিৰ পৰিৱৰ্তে বিদেশলৈ যাবলৈ ক'লে মিয়া। আপোনালোকে অসমৰ বাহিৰত কাম কৰিবলৈ যাওক, আপোনালোকে ভাৰতৰ বাহিৰত কাম কৰিবলৈ যাওক। এইবাৰ মিয়া শ্ৰমিকক উজনি অসমলৈ যোৱাত বাধা প্ৰদান সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ সংগঠনটোৰ। উজনিৰ ইটাভাটাত কাম কৰিবলৈ শ্ৰমিক কঢ়িয়াই নিয়া নৈশ বাছ আবদ্ধ কৰি ৰাখি চৰকাৰ তথা জাতীয় দল সংগঠনক প্ৰত্যাহ্বান সংখ্যালঘু সংগঠনটোৰ। মুখ্যমন্ত্ৰীয়ে বিধানসভাৰ মজিয়াত উজনিলৈ মিয়াসকলক নাযাবলৈ কৰিছিল আহ্বান। সেইবাবেই উজনিত মিয়া শ্ৰমিকৰ নিৰাপত্তাহীনতাৰ দোহাই দি উজনিলৈ যোৱা শ্ৰমিকক বাধা প্ৰদান সংগঠনটোৰ। মিয়াক নিৰাপত্তা নিদিলে উজনিলৈ নপঠোৱাৰ হুংকাৰ। উচ্চাৰণ কৰে কব লাগিব যে মিয়া প্ৰয়োজন হয়েছে। উদ্যোগ বিভাগ প্ৰত্যেকটা উদ্যোগ যখন প্ৰতিষ্ঠান আছে প্ৰতিষ্ঠানবোৰ বন্ধ হয়েছে আর মিয়া শ্রমিকর প্রয়োজন হয়েছে। আত্মসম্মানের লিখিত প্রমাণ দিব। তেতিয়া আমি সংখ্যালঘু সংগ্রাম পরিষদে আমার নগাঁও মরিগাঁওর যখন শ্রমিক আছে শ্রমদান করা ব্যক্তিসকলক আমি উজনি অসমলৈ যাব দিম। এনেদরে মিয়ার স্বয়ম্ভু প্রবক্তা ওলাই একাংশই বারে বারে যেন প্রত্যাহ্বান জানাইছে কর্মবিমুখ খিলঞ্জীয়া। স্বাভাৱিকতে এতিয়া প্ৰশ্ন উঠিছে সততে আন্দোলনত জপিয়াই পৰা জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ নেতাই খিলঞ্জীয়াৰ মাজত কৰ্ম সংস্কৃতি গঢ়ি তুলি গ্ৰহণ কৰিব পাৰিবনে মিয়াৰ এই প্ৰত্যাহ্বান। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। বৃহস্পতিবাৰে ইটানগৰৰ দৈনিপ'ল বিমান বন্দৰত স্থাপন কৰা হয় জগতগুৰু শংকৰাচাৰ্য স্বামী অভিমুক্তেশ্বৰানন্দ সৰস্বতী মহাৰাজৰ গৌধ্বজ পতাকা। জগতগুৰু শংকৰাচাৰ্য স্বামী অভিমুক্তেশ্বৰানন্দ সৰস্বতী মহাৰাজৰ একাংশ ভক্তই বিমান বন্দৰটোত পতাকা স্থাপন কৰাক লৈ কিন্তু সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। অৰুণাচল প্ৰশাসন সদৌ অৰুণাচল প্ৰদেশ ছাত্ৰ সন্থাই বাধা প্ৰদান কৰিলে এই গোটেই প্ৰক্ৰিয়াটোত। আৰু জগতগুৰু শংকৰাচাৰ্য স্বামী অভিমুক্তেশ্বৰানন্দ সৰস্বতী মহাৰাজে অৰুণাচল প্ৰদেশত প্ৰৱেশৰ সময়তে একাংশ ভক্ত সমৰ্থকে সেই পতাকা স্থাপন কৰিছিল। ধৰ্ম গুৰুজনৰ বিমানযোগে দৈনিপ'ল বিমান বন্দৰত অৱতৰণ কৰাৰ পূৰ্বে ভক্ত তথা সমৰ্থকসকলে স্থাপন কৰিছিল পতাকা। কিন্তু এই কাৰ্যত অৰুণাচল প্ৰশাসন আৰু অৰুণাচল ছাত্ৰ সন্থাই বাধা দিলে। বাধা প্ৰদানৰ পিছত উভতি যায় ধৰ্মগুৰুগৰাকী। जगत गुरु शंकराचार्य जी को बोला है कि आपको अरुणाचल प्रदेश में एकदम स्वागत है, आपका आना जाने के लिए कोई आपको ये रोक टोक नहीं है, आप मोस्ट वेलकम है अरुणाचल प्रदेश में, मैंने उसे कहा। और बस वही है कि आपका गौ माता का आपका कुछ रैली चल रहा था, उसके लिए ही सिर्फ ये हमारा अरुणाचल का कुछ ये ऑर्गेनाइजेशन लोग आपको स्पेशली आपसी लोग जो है अगेंस्ट में है। और हमारा प्रशासन भी उसको सीरियस लेके कहीं ना कहीं लॉ एंड ऑर्डर या आपका भी सिचुएशन जो है ऑकवर्ड सिचुएशन पहुंचेगा बोल के हम लोग जो है प्रिकॉशनरी मेजर में आपको यहाँ में रिक्वेस्ट करके यहाँ से आप जो भी मैसेज पहुँचाना पहुँचा दीजिए और इसके बाद यहाँ से आप आराम से लौट जाइए बोल के, एयरपोर्ट का बाहर मत जाइए बोल के मैंने ऐसे बोल के आश्वासन दे के उसे कहा। और शंकराचार्य जी वो भी कन्विंस हो गया, यहाँ पे आया है वो अरुणाचल प्रदेश में आपका कोई हेट स्पीच देने के लिए या अरुणाचल का आदमी के लिए कुछ ख़राब बोलने के लिए ऐसे नहीं है और इसका रिकॉर्ड में भी उसका पास में नहीं मिलेगा। जो भी हो अपना अरुणाचल एक ही देशवासी है, एक ही भारत है, यहाँ में कोई अलग नहीं है। मैं जहाँ चाहूँ जहाँ चाहूँ कोई भी अरुणाचल या कोई कहीं भी इंडिया में कहीं भी पार्ट में अपना जा सकते हैं और उसमें भी कोई रोक टोक नहीं होना है ऐसे बोल के, और सबको भी अपना के लिए वेलकम है बोल के ऐसे बोला वो। जैसे हम लोग का इनोसेंट ट्राइबल पीपल्स को, यहाँ का अरुणाचली को, इंडिजिनियस पीपल को गलत ढंग से मैनिपुलेट करने का कोशिश मत कीजिए। तो यहाँ पे जो खान पान है अपना ढंग से होगा और आपका रिलीजन, आप जो भी रिलीजन को आप मानता है आप उसको आप प्रचार करता है तो अपना ढंग से कीजिए, अपना एक लोकेलिटी में कीजिए। ये यहाँ पे हम लोग का खान पान में इन्फ्लुएंस करने के लिए नहीं करने से ठीक है बोल के ये मैसेज देगा। और उसके बाद रेस्ट ऑफ द कंट्रीज़ में आज उसका कुछ फॉलोअर्स भी होता होगा जगत गुरु का, तो ऐसा बात है तो हम लोग को कभी इसको सेंटिमेंट गलत ढंग से नहीं लेना है। वी आर नॉट अगेंस्ट द एनी रिलीजन्स, ये बार बार मैं बोलना चाहेगा। हम लोग का खान पान, हम लोग का भाई बोन, ये क्या है कि हम लोग का एंसेस्टर से कहते आया, हम लोग ट्राइबल सोसाइटी लोग तो हम लोग उसको एक एनिमल का रूप में देखता है, हम लोग माता नहीं देखता है, उस हिसाब से हम लोग इसको प्रोटेस्ट किया। সময় সময়ে প্ৰকাশ হৈ আহিছে অসমীয়াৰ সংজ্ঞা। এবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে অসমীয়াৰ সংজ্ঞা। মুখ্যমন্ত্ৰীৰ অসমীয়াৰ সংজ্ঞাক এগৰাকী বিৰোধী বিধায়কে আদৰি লোৱাৰ পৰিৱৰ্তে আন এগৰাকী বিৰোধী বিধায়কে মানি লোৱা নাই এই সংজ্ঞাটি। অসমত অসমীয়া কোন? অসমীয়াৰ সংজ্ঞা দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সাধাৰণতে অসমীয়া বুলি ক'লে যে অসমীয়া জুনে জন্ম লৈছে, ভাষা সংস্কৃতি কাদৰি লৈছে তেওঁ অসমীয়া। অসমত অসমীয়াৰ সংজ্ঞা এটা নহয় দুটা। সংজ্ঞা এক, অসমৰ ভাষা সংস্কৃতি গ্ৰহণ কৰা প্ৰতিজন লোক অসমীয়া। যে অসমীয়া জুনে জন্ম লৈছে, ভাষা সংস্কৃতি কাদৰি লৈছে তেওঁ অসমীয়া। সংজ্ঞা দুই, ১৯৫১ চনৰ পূৰ্বে অসমত বাস কৰা লোকসকল অসমীয়া। কিন্তু অসম চুক্তিৰ ৬ নম্বৰ দফাৰ অসমীয়া মানে ১৯৫১ চন, যে ক্লাছ ৬ৰ কাৰণে অসমীয়া ১৯৫১। অৱশ্যে ন্যায়াধীশ বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন কাৰ্যকৰী কৰিবলৈ প্ৰযোজ্য হ'ব ইয়াৰে দ্বিতীয়টো সংজ্ঞা, অৰ্থাৎ ১৯৫১ চনৰ পূৰ্বে অসমত বাস কৰা লোকসকল হ'ব অসমীয়া। দুটা সংজ্ঞা আপোনালোকৰ সন্মুখলৈকে আহিব, যে অসমীয়া অসম চুক্তিৰ অসমীয়া এটা বেলেগ ডেফিনেশ্যন আৰু জেনেৰেল অসমীয়া বুলি ক'লে এটা বেলেগ ডেফিনেশ্যন। কিন্তু আমি আছুক এটা কথা বুজাই দিছোঁ যে বৰাক উপত্যকাত ইয়াক সাঙুৰিব নালাগে। সো বৰাক ভেলি উইল বি এক্সক্লুডেড ফ্ৰম দ্য ডেফিনেশ্যন অফ আছামিজ। কিন্তু অসম চুক্তিৰ ৬ নম্বৰ দফাৰ অসমীয়া মানে ১৯৫১ চন, যে ক্লাছ ৬ৰ কাৰণে অসমীয়া ১৯৫১। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰা এই সংজ্ঞাই প্ৰথম অসমীয়া সংজ্ঞা নহয়। ইয়াৰ পূৰ্বেও সময়ে সময়ে প্ৰকাশ হৈ আহিছে অসমীয়াৰ সংজ্ঞা। কিছু বছৰ পূৰ্বে অসমীয়াৰ সংজ্ঞা দিছিল অসম বিধানসভাৰ অধ্যক্ষ প্ৰয়াত প্ৰণৱ গগৈয়ে। অসমৰ চাৰিজাতিক জনজাতিকৰণ আৰু অসম চুক্তি ৰূপায়ণে আছিল অসমীয়াৰ সংজ্ঞা। এটাইকে উজু উপায় আছে যে অসমীয়া জাতিটোৰ স্বাৰ্থ ৰক্ষা কৰিবৰ কাৰণে অসমৰ ৬ জনগোষ্ঠীক অনুসূচিত জাতি হিচাপে স্বীকৃতি দিয়া আৰু দ্বিতীয়তে অসম চুক্তি ৰূপায়ণ কৰা। অৰ্থাৎ প্ৰাক্তন অধ্যক্ষ প্ৰণৱ গগৈৰ সংজ্ঞা অনুসৰি কাৰ্যকৰী হ'ব লাগিব অসম চুক্তি, লগতে ৪ জাতিৰ জনজাতিকৰণ। ইয়াৰ অবিহনে সম্ভৱ নহয় অসমীয়া খিলঞ্জীয়াৰ সুৰক্ষা তথা সংজ্ঞা নিৰ্ধাৰণ। পিছে প্ৰাক্তন অধ্যক্ষ প্ৰণৱ গগৈৰ সংজ্ঞাৰ সৈতে মিল আছেনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমীয়াৰ সংজ্ঞা? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমীয়াৰ সংজ্ঞাক আদৰণি সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ। ফলাফল পালে অসমৰ ৰাইজ আমি আশ্বস্ত হ'ব পাৰিম। যি গোটেই বিষয়টো এটা ইতিবাচকভাৱে আগবাঢ়িছে, কাৰণ বিপ্লৱ কোঁৱৰ প্ৰতিবেদনৰ সকলো পৰামৰ্শৰ কাৰ্যকৰী হ'ব লাগে আৰু ইয়াক ফলাফললৈ ৰূপান্তৰ কৰিব লাগে। সদৌ অসম ছাত্ৰ সন্থাৰ সমান্তৰালকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিয়া অসমীয়াৰ সংজ্ঞাক আদৰণি জনাইছে প্ৰদেশ কংগ্ৰেছৰ বিধায়ক ভাস্কৰ বৰুৱাই। আমি তো সকলোৱে আমি বিধানসভাটো কৈছো বা বিভিন্ন সময়ত বিভিন্ন জনে খদাই বক্তব্য ৰাখিছে যে অসমীয়াৰ ৰক্ষা কবচ 6 নম্বৰ দফাটো আৰু গৃহমন্ত্ৰী ডাঙৰিয়াও ইলেকচনৰ সময়ত তেখেতসকলে ঘোষণা কৰিছিল যে অসম চুক্তিৰ 6 নং দফা আখৰে আখৰে পালন কৰা হ'ব আৰু যদি খসাকৈ গুটেকেটা দফা আখৰে আখৰে পালন কৰে এটো আমাৰ সকলোৰ বাবে এটা আদৰণীয় কথা হ'ব পিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমীয়াৰ সংজ্ঞা মানি নলয় এআইইউডিএফৰ বিধায়ক ৰফিকুল ইসলামে মুখ্যমন্ত্ৰীৰ বক্তব্য শুনিছো তেখেতে কনফিউজড বৰাকবেলিৰ সংজ্ঞা তেখেতৰ ওচৰত অসমীয়াৰ বেলেগ ব্ৰহ্মপুত্ৰৰ সংজ্ঞাটো বেলেগ এতিয়াও যি সকল মানুহ আহি থাকিব অসমত থাকিব 2-300 বছৰ লৈকে সেই সকলক তেখেতে এটা সংজ্ঞা দিব বিচাৰে 50 অনৰ কথা কৈছে 50 অনৰ কি কাট অফ ডেট হ'ব 50 অনৰ কি ৰেকৰ্ড কাগজপাতি গভৰ্নমেন্টৰ হাতত আছে ক্যামেৰা সঞ্জয় পৰাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এবাৰ দেখত শিক্ষাৰ্থীৰ বাবে প্ৰযোজ্য হ'ব আপাৰ আইডি প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বিপৰীতে থাকিব বাধ্যতামূলক 12টা সংখ্যাৰ APAAR নম্বৰ কিন্তু কি এই নম্বৰ কি হ'ব এই আপাৰ নম্বৰৰ জৰিয়তে সবিশেষ আমাৰ বিশেষ ৰিপৰ্টত শিক্ষিত দেশত প্ৰযোজ্য হ'ব ওয়ান নেশন ওয়ান ষ্টুডেন্ট আইডি ভুয়া সাৰ্টিফিকেট অথবা মাৰ্কশিট জালিয়াতিৰ দৰে ঘটনা ৰোধৰ বৃহৎ পদক্ষেপ প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বিপৰীতে থাকিব বাধ্যতামূলক 12 ডিজিট আপাৰ অর্থাৎ অটোমেটেড পার্মানেন্ট একাডেমিক অ্যাকাউন্ট রেজিস্ট্রি আইডি প্রদানের বাবে শিক্ষা বিভাগে গ্রহণ করেছে তৎপরতা রাষ্ট্রীয় শিক্ষানীতির আধারত দেশত এক রাষ্ট্র এক শিক্ষার্থীর আইডি ফর্মুলা প্রযোজ্য কৰিবলৈ গৈ এতিয়া বিদ্যালয়সমূহে সংগ্ৰহ কৰেছে আধাৰকে ধৰি অন্যান্য প্ৰয়োজনীয় সামগ্ৰী এই আপাৰ আইডি নিৰ্ধাৰিত হব আধাৰ কাৰ্ডৰ ভিত্তিত এই আইডিৰ সৈতে লিংক থাকিব ইউডাইজ কোড আসলতে এটো ইউডাইজৰ লগত লিংক হ'ব প্ৰসেসটো কেনেকৈ লিংক হ'ব ইউডাইজৰ লগত হেতু আমাৰ আজি ইয়াতে বুজোৱা হৈ আছে আৰু পিটিএম টু ম্যান্ডেটৰি পেৰেন্টস টিচাৰ মিট হ'ব লাগিব অভিভাৱক সকল আহিব কাৰণ বহুতৰ মনত এনেকুৱা ভাব আহিব পাৰে যে আপাৰ আইডি জেনাৰেট কৰা যেহেতু আমাৰ আধাৰ যাব এই আধাৰখন তেওঁলোকৰ আধাৰখন বা লৰাছলিৰ আধাৰখন যে আমি ব্যৱহাৰ কৰিম সেই কথাটো তেওঁলোকক বুজোৱা হ'ব ইফালে আপাৰ আইডি থকাৰ পিছত ছাত্ৰ ছাত্ৰীৰ মাৰ্কশিট তথা অন্য সাৰ্টিফিকেট ডিজি লকাৰতো সুৰক্ষিত হৈ ৰব ইউডাইজ কোডৰ লগতে আন সুবিধা নথকা বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতে অসুবিধাত পৰিব পাৰে ভৱিষ্যতে মাৰ্কশিট অথবা সাৰ্টিফিকেট হেৰালে ডিজি লকাৰৰ জৰিয়তে লাভ কৰিব সকলোবোৰ প্ৰমাণপত্ৰ ইয়াৰ লগতে সৰকাৰি ক্ষেত্ৰত প্ৰতিগৰাকী ছাত্ৰৰ তথ্যসমূহ ট্ৰেক কৰাৰো সুবিধা উপলব্ধ হ'ব অৱশ্যে এই ক্ষেত্ৰত পঢ়ি অহা বিদ্যালয়খনৰ থাকিব লাগিব ইউডাইজ কোড যেটো আমি এটা আইডি আগতে দিছিলো পার্মানেন্ট এটা এডুকেশন নাম্বার এটা আমি দিছিলো সেই নাম্বাৰটো যিবিলাক বিদ্যালয়ত ইউডাইজ নাই সেই বিদ্যালয়ৰ লৰাছলি কিন্তু পেন নাম্বাৰটো নাই আৰু এই আপাৰ আইডি জেনাৰেশনত পেন নাম্বাৰটো দৰকাৰী হ'ব গতিকে ইউডাইজ নোহোৱা বিদ্যালয়সমূহত এই ব্যৱস্থা লোৱা হ'ব অৱশ্যে হেয়াই নহয় আপাৰ নাম্বাৰ জেনাৰেট কৰাৰ বাবে লাগিব অভিভাৱকসকলৰ লিখিত অনুমতি তাৰ বাবে বিদ্যালয়ে বিদ্যালয়ে অনুষ্ঠিত কৰা হ'ব শিক্ষক শিক্ষয়িত্ৰীৰ সৈতে সন্মিলন আন ৰাজ্যৰ লগতে অসমতো শীঘ্ৰেই এক ৰাষ্ট্ৰ এক শিক্ষাৰ্থী ফৰ্মুলা প্ৰযোজ্য কৰাৰ কাৰণে বৃহস্পতিবাৰে গুৱাহাটীৰ টিচি সোৱালী হাইস্কুলত মহানগৰীৰ লগতে অসমৰ আন বিদ্যালয়ৰ প্ৰতিনিধি শিক্ষক শিক্ষয়িত্ৰীৰে প্ৰথমখন বৈঠক অনুষ্ঠিত হয় বিদ্যালয় পৰিদৰ্শকৰ তত্ত্বাৱধানত হোৱা এই বৈঠকত অংশগ্ৰহণ কৰে 117খন বিদ্যালয়ে আৰু ইয়াৰ কাৰণে কিন্তু ম্যান্ডেটৰি আছে আধাৰ সেই কাৰণে আজি আমি গোটেইকিখন আমাৰ ইয়াত হাইস্কুল হায়াৰ সেকেন্ডাৰী 117খন স্কুলক আমি মাতিছো হেডসকলক যাতে আধাৰখিনি আমাৰ সোনকালে কমপ্লিট হয় আধাৰ নোহোৱাকৈ আপাৰ আইডি জেনাৰেট নহ'ব আৰু তাৰ কাৰণে আপাৰ আইডি জেনাৰেশনৰ কাৰণে পিতৃ মাতৃসকলৰ পৰাও এটা কনসেন্ট লাগিব হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অলংকাৰ নহয় হাতত পিন্ধা খাৰু হৈ পৰিছে এতিয়া অস্ত্ৰ যোৰহাটৰ এখন বিদ্যালয়ত চাৰি ছাত্ৰৰ ষ্টিলৰ খাৰুৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল আন এজন ছাত্ৰ আৰু ইয়াৰ পিছতে বিদ্যালয় কৰ্তৃপক্ষই চকু দিছে ছাত্ৰই হাতত পিন্ধি অহা হে খাৰু খাৰুৱে হৈ পৰিছে উদণ্ড ছাত্ৰৰ অস্ত্ৰ জুৰহাট কাণ্ডত ষ্টিলৰ খাৰুৱে আক্ৰমণ কৰিছিল ছাত্ৰক বৃহস্পতিবাৰে ছাত্ৰই পিন্ধি অহা খাৰুত চকু দিলে বিদ্যালয় কৰ্তৃপক্ষই জুৰহাট কাণ্ডক লৈ এতিয়াও জিলাখনত অব্যাহত আছে প্ৰতিক্ৰিয়া একেখন বিদ্যালয়ৰে চাৰি ছাত্ৰৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ছাত্ৰৰ বৰ্তমান অৱস্থা সুস্থিৰ ছাত্ৰজনৰ মূৰত পৰিছিল 25টা কৈ চিলাই মাৰপিটৰ ঘটনাৰে জড়িত থকাৰ অভিযোগত আৰক্ষীয়ে কৰায়ত্ব কৰিছিল অষ্টম শ্ৰেণীৰ এজন নৱম শ্ৰেণীৰ এজন আৰু দ্বাদশ শ্ৰেণীৰ দুজন ছাত্ৰক ইতিমধ্যে অভিযুক্ত চাৰি ছাত্ৰক প্ৰেৰণ কৰিছে পৰ্যবেক্ষণ গৃহলৈ তেওঁলোকে এডাল খাৰু ব্যৱহাৰ কৰে ইয়াত পিন্ধা এডাল খাৰু ষ্টিলৰ খাৰু এডাল যেটো একদম সুকা ধাৰ থকা ওদিকে ছাত্ৰসকলৰ হিটো এটা হেৰি এটা আছে যে তেওঁলোকে খাৰু হক বা এনেকুৱা সুকা যেটো হেটো পিনিব না লাগে যেটো কিন্তু তেওঁলোকে হিখিনি সময় পৰিধান কৰে বিদ্যালয়ত ইফালে বিদ্যালয়খনত একাংশ ছাত্ৰই হাতত পৰিধান কৰি অহা প্ৰায় 45 ডাল ষ্টিলৰ খাৰু জব্দ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই ষ্টিলৰ খাৰুৱে আক্ৰমণ কৰিছিল একাদশ শ্ৰেণীৰ ছাত্ৰজনক দেখিছো আমাৰ যেটো কমন ৰুম টিচাৰ্স কমন ৰুমত আমাক শিক্ষকসকলে দেখাইছে কমেও তাত 50 ডাল মান খাৰু আছে ওদিকে আমাৰ শিক্ষকসকলে কিন্তু হেটো এটা ভাল তেওঁলোকে লৈছে স্টেপ একাংশ উদণ্ড ছাত্ৰৰ এনে আচৰণত উদ্বিগ্ন হৈ পৰিছে জুৰহাটৰ শিক্ষা বিভাগ বিদ্যালয়ৰ পৰিৱেশ বিনষ্ট কৰি তোলা উদণ্ড ছাত্ৰসকলৰ ওপৰত কঠোৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব বুলিও জানিবলৈ দিছে জুৰহাটৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক বুলি গগৈ ভূঞাই আমি জিলা প্ৰশাসনৰ লগত বা ডিচিচাৰ লগত কথা পাতি আমি সোনকালে কিছু কাম কৰিব লাগিব জুৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মানদণ্ড পৰীক্ষাত বিফল হৈছে নিত্য ব্যৱহৃত কেবাবিধু জীৱনদায়িনী ঔষধ পেৰাচিটামল ক্যালসিয়াম উচ্চ ৰক্তচাপকে ধৰি 53 বিধ ঔষধ বিফল হৈছে ভাৰতৰ ঔষধ নিয়ন্ত্ৰণ সংস্থাৰ গুণগত পৰীক্ষাত এতিয়াৰে পৰা আপুনি প্ৰায়ে বা হসৰাসৰ যেতিয়া সৰুসুৰা ঔষধ খত ভুগিবলগীয়া হয় যিসমূহ দৰৱৰ ব্যৱহাৰ কৰে সেই দৰৱসমূহৰ 53টা দৰৱ হৈছে এবাৰ মেডিকেল পৰীক্ষাত বিফল হোৱা দৰৱ এই কথা আমি আপোনালোক কোৱা নাই এই কথা কৈছে সেই প্ৰতিষ্ঠানে এই পৰীক্ষা অনুষ্ঠিত কৰিছে পেটটো বেয়া লাগে বা গ্যাস্ট্ৰিকৰ ভুগা যেন লাগে আমি ওচৰৰ দৰৱৰ দোকানখনলৈ গৈ এটা পেন দি ক্ৰয় কৰি সেই পেন দি আমি খাই দিওঁ আৰু তাৰপিছত তাৰপৰা পৰিত্ৰাণ পাম বুলি আমি আশা কৰোঁ কিন্তু সেই পেন দিয়ে এতিয়া এই টেষ্টত বিফল হৈছে বুলি আমি জানিব পাৰিছোঁ কেৱল পেন দি নহয় তাৰ লগতে আছে কেলভাম যি কেলভাম 625 এটা এণ্টিবায়টিক দৰৱ সেই এণ্টিবায়টিক দৰৱটো কিন্তু এই পৰীক্ষাত বিফল হৈছে তাৰ লগতে আছে শ্বেলকেলৰ কথা আপোনালোকে গম পায় হয়তো বহুতেই জানে যে শ্বেলকেল কেলছিয়ামৰ দৰৱ আৰু কেলছিয়াম হ'বৰ বাবে আচলতে শ্বেলকেল খায় মানুহে ভাবে যে সেই দৰৱৰ দৰৱ সেৱন কৰাৰ লগে লগে আমাৰ কেলছিয়ামৰ মাত্ৰা বাঢ়িব কিন্তু এতিয়া এনে ধৰণৰ 53টা দৰৱে এই যে পৰীক্ষা এই পৰীক্ষাত বিফল হৈছে যেহেতু দেখা যায় যে এনে ধৰণৰ দৰৱ যিসমূহ দৰৱৰ তালিকাত আমি নাম কৈছোঁ সেই দৰৱসমূহ যেতিয়া এগৰাকী ৰোগী বা এগৰাকী অসুস্থ লোক আহে তেওঁলোকক দিয়া হয় প্ৰেছক্ৰিপশ্যন নাথাকিলেও এইখিনি দিব পাৰি কি কি বেমাৰৰ বাবে ব্যৱহাৰ হয় সেই কি বিষয়ে আপোনাৰ পৰা সবিশেষ একচুৱেলি পেণ্ডিটো হৈছে আপোনাৰ মানে গেছৰ কাৰণে আমি দিওঁ আৰু এটো নৰ্মেল মানুহ খাব পাৰে দিব পাৰি আৰু কেলছিয়ামৰ কাৰণে আপোনাৰ চেলকেল 500 দিব পাৰি আৰু এণ্টিবায়টিক কেলভাম 625 এটো দিব পাৰি আৰু কমন আৰু জ্বৰ হ'লে দেখা যায় প্ৰায় পেৰাচিটামলৰ ব্যৱহাৰ কৰা হয় গতিকে এতিয়া আচলতে তেখেতে কোৱাৰ ধৰণে এনেবোৰ দৰৱ আচলতে প্ৰেছক্ৰিপশ্যন নহ'লেও যিহেতু সৰু সুৰা অসুখৰ বাবে এনেবোৰ দৰৱৰ ব্যৱহাৰ কৰা হয় গতিকে সেইসমূহ দৰৱ তেনেকৈও মানুহে ক্ৰয় কৰে বা বেমাৰৰ পৰা অসুস্থতাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে ব্যৱহাৰ কৰে আৰু আপোনালোকক জনাই দিওঁ আপোনালোকে প্ৰায় ব্যৱহাৰ কৰি থকা পেৰাচিটামল জ্বৰ হ'লে আমি প্ৰায় পেৰাচিটামল ক্ৰয় কৰিবলৈ যাওঁ পেৰাচিটামলো কিন্তু এবাৰ এই যে পৰীক্ষা সেই পৰীক্ষাত বিফল হৈছে নাহৰফুটুকীক হত্যা কৰি বন বিভাগৰ উখ জুৰহাটৰ মোৰবৰিয়াৰ যুৱক এজন পুৱাই হোৱাপাটিৰ পৰা উঠিয়ে নিজকে বচাবলৈ বাৰান্দাত চুপ লৈ থকা এটা নাহৰফুটুকীক ৰডেৰে কুবাই হত্যা কৰিলে সটু নামৰ এজন যুৱকে একে মাৰতে নাহৰফুটুকী নিধন বাঘখৰাত বাঘমাৰী গৃহস্থই দেখুৱালে বিৰত্ব জুৰহাটৰ মোৰমৰিয়া বাঘধৰাত সটুৱে কৰিলে ডাঙৰ কাণ্ড বৃহস্পতিবাৰে পুৱা খুৱাপাটিৰ পৰা উঠিয়েই গৃহস্থই বাৰাউণ্ডাত মুখামুখি গ'ল এটা নাহৰফুটুকীৰ জুৰহাটৰ মোৰমৰিয়া বাঘধৰাত সতুনায়ক নামৰ লোকজনৰ ঘৰৰ বাৰাউণ্ডাত থুপ লৈ আছিল এটা নাহৰফুটুকীয়ে কিংকৰ্তব্য বিমূৰ হৈ লোকজনে আক্ৰমণৰ পৰা বাচিবলৈ হাতত থকা এডাল ৰডেৰে আক্ৰমণ কৰে নাহৰফুটুকীটোক মাৰৰ কোবত ঘটনাস্থলীতে মৃত্যু হয় নাহৰফুটুকীটোৰ ৰাতিপুৱা 5টা বজাৰ পৰা এই মানিন কথা কৈছিলে আজি তেমা দেখিলে তাৰজন হৈ আছে আমাৰ ঘৰবালা এই জলবাম ঘৰ আহি পাইব আজি আক্ৰমণ কৰিব বিচাৰি এইটো মানে আৰু আমি বাধ্য হ'লো মাৰিবলৈ যি পাইছে টাকা দিছোঁ সেইটো চাব নাই সোমালেহেঁতেন বা আমাৰ ভিতৰতো মানুহ আছে সোমালে আৰু উৎপাত গ'ল সেইবিলাকে নাৰাম বাধ্য হ'লো মাৰিবলগীয়া হয় সপ্তাহ মাৰি কিমান কৰিব তাত লাভদুম মাৰি পৰৱৰ্তী সময়ত বন বিভাগৰ লোক উপস্থিত হৈ মৃত নাহৰফুটুকীটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে লগতে আক্ৰমণকাৰী সতু নায়কক আটক কৰি বন বিভাগৰ কাৰ্যালয়লৈ লৈ যায় উল্লেখ্য যে মোৰমৰিয়া বাঘধৰা অঞ্চলত প্ৰায়ে নাহৰফুটুকীৰ মুক্ত বিচৰণে লোকসকলৰ মাজত আতংকৰ সৃষ্টি কৰি আহিছে আত্মৰক্ষাৰ বাবে হঠাৎ নাহৰফুটুকীটোক আক্ৰমণ কৰি এতিয়া বন বিভাগৰ ৰুখত পৰিব নেকি সতু নায়ক তাকে লৈ চিন্তিত হৈ পৰিছে পৰিয়ালবৰ্গ যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থইষ্ট পুৱাৰে পৰা উখল মাখল কৃষ্ণচূড়াৰ নগৰী জালুকবাৰী ২০২৪-২৫ বৰ্ষৰ বাবে অনুষ্ঠিত হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সাধাৰণ নিৰ্বাচন ছাত্ৰ নিৰ্বাচনত ১৫টা বিভাগৰ বাবে মুঠ ৩৫গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা উদুলি মুদুলি গুৱাহাটী বিশ্ববিদ্যালয় চৌহদ নিৰ্বাচনী বতাহে জোকাৰি গৈছে গুৱাহাটী বিশ্ববিদ্যালয় নিৰ্বাচনত উবুৰি খাই পৰিছে ছাত্ৰ ছাত্ৰী কৃষ্ণচূড়াৰ নগৰী জালুকবাৰীত পুৱাৰে পৰা বিৰাজ কৰিলে উৎসৱমুখৰ পৰিৱেশে নিৰ্বাচনী বতাহে কোবাই যোৱা গুৱাহাটী বিশ্ববিদ্যালয়ত ২০২৪-২৫ বৰ্ষৰ বাবে অনুষ্ঠিত হ'ল স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচন স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ ১৫টা বিভাগৰ বাবে মুঠ ৩৫গৰাকী প্ৰাৰ্থীয়ে আগবঢ়ালে প্ৰতিদ্বন্দ্বিতা নিৰ্বাচন উপলক্ষে উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গ'ল গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত কাৰণ মই মিণ্টু ডেকা গুৱাহাটী বিশ্ববিদ্যালয় অসমীয়া বিভাগৰ স্নাতকোত্তৰ তৃতীয় ষান্মাসিকৰ এগৰাকী ছাত্ৰ আগন্তুক গুৱাহাটী বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত মই মিণ্টু ডেকাই ডিবেটিং এণ্ড চিম্প'জিয়াম ছেকশ্যন অৰ্থাৎ তৰ্ক আৰু আলোচনা চক্ৰ বিভাগৰ সম্পাদকৰ পদে নিজৰ প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ আশা কৰিছোঁ আৰু হেমবৰা কৈছে নহয় যে আশা আছে বাবে এই পৃথিৱীখন ইমান ধুনীয়া গতিকে মোৰো আশা আছে কালি দিনটোক লৈ আশাবাদী খুব আশাবাদী খুব আশাবাদী ছাত্ৰজনীৰ কথা সম্পাদক অৰ্থাৎ বয়স কমন ছেক্ৰেটাৰী পদত আগবঢ়াইছোঁ আৰু লগতে মই বাকী সকলো আন পাৰ্টিকো শুভেচ্ছা জনাইছোঁ যাতে সবৰে ভাল হওক আৰু সকলোৱে একেলগে মিলি যাতে কাম কৰিব পাৰোঁ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিভিন্ন সমস্যাক লৈ ভোটাৰৰ মন আকৰ্ষিত কৰাৰ চেষ্টা চলালে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে উল্লেখযোগ্য যে এই নিৰ্বাচনত আছু ABVP NSUI ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিকে ধৰি বিভিন্ন সংগঠনে প্ৰদান কৰিছে প্ৰাৰ্থিত্ব ব্যুৰ' ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থইষ্ট ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ